যজ্ঞ বল্ক ঋষিয়ে কৈছে তুমি ভাত লঘোণ কৰি শৰীৰক কষ্ট দি উপবাসে থকাৰ কোনো প্ৰয়োজনেই নাই ঈশ্বৰক পাবলৈ তুমি অতি সহজতে এঘাৰটা গুণ সৎগুণ বিশিষ্ট হ'বলৈ যত্ন কৰা সৎগুণ বিশিষ্ট হ'লে তুমি ভাত লঘোণ কৰি উপবাসে থাকি ঈশ্বৰক পোৱা বা ভক্তি আহৰণ কৰা বা জীৱনলৈ শান্তি নমাই আনিবৰ কাৰণে বেলেগ কোনো প্ৰচেষ্টা কৰিব নালাগে সেই বাপ বান্ধৱ আয় সমস্ত আপোনালোকে সেই সদগুণ বিশিষ্ট সৎগুণ এঘাৰটা সদগুণ আপোনালোকে আহৰণ কৰক যাজ্ঞ বলক ঋষিয়ে অইন কাকোৱে কোৱা নাই আপোনাক মোক তোমালোকক সকলোকে কৈছে বাপ বান্ধৱ আই সমস্ত আমাৰ সকলোকে নৰমণিচক কৈছে এয়া তেওঁক কৈছে অহিংস সত্যম অস্থ্ৰেয় ব্ৰহ্মচৰ্য অশ্ব সংগ্ৰহ শৰীৰশ্ৰম আশ্ৰাদ সৰ্বভয় বৰ্জনম সৰ্বধৰ্ম স্বমানতম স্বদী স্পৰ্শ ভাৱনা শ্ৰী একাদশ বিনম ব্ৰজ নিশ্চয় এই এঘাৰটা সদগুণ বেদত উল্লেখ কৰা আছে সেয়া আপোনালোক সবাৰ কাৰণে মই আজি এৰিছোঁ কৃষ্ণ ভুল হ'লে ক্ষমা কৰি